नमस्कार मोर प्रिय बंधु बान्धवी हकल लगते मोर आई मात्रि हकल केने आछे अपनालोक आशा करूँ भाले आछे लगते मोर चेनेल अहोमियात घरुवा दिहा बाई चंद्रकलालय आपनालोकक स्वागतम जनालो आरु आजि मोर ए भिडिओटित कथा पातिम मासर काटा जदि गलत फासी जाय तेंते लगे लगे करिबो लगा पाँचटा काम मास आमि सकलोय खाबोलै भाल पाउ होयने नहय आरु अधिकांश ननभेज खोवा मानुहर घरत मास देखिबोलै पुवा जाय अपनालोके सागे मास खाबोले खुबे भाल पाए होयने नहय आरु अपनालोके जाने मासत भिटामिन प्रोटीन ओमेगा थ्री भरपूर मात्रा पुवा जाय किन्तु बहुत मानुहे मासर काटा थकार बाबे मास खाबोले पसंद नकरे बेसिभाग मासते काटा थाके बंधु बान्धवी सकल अपनालोके मास हाइसे सागे जदि केतियाबा मासर काटा गलत फासिसे ने अपनालोको जदि फासिसे তেন্তে আপোনালোকে এতিয়াৰ পৰা আপোনালোকে চিন্তা কৰিব নালাগে আজি মই আপোনালোকৰ ওচৰত পাঁচটা সৰল ঘৰুৱা উপায় লৈ আহিছোঁ আপোনালোকে সেই উপায় কৰি আপোনালোকৰ যদি মাছ খাওঁতে আপোনালোকৰ গলত যদি কাটা ফাঁচে সেই সমস্যাটো আপোনালোকে দূৰ কৰিব পাৰিব আহক তেন্তে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টি আমি আৰম্ভ কৰোঁ আৰু জানো কি কি উপায়েৰে মাছৰ কাটা গলৰ পৰা নাইকিয়া কৰিব পাৰি এক নম্বৰতে শুকান ভাত আপোনালোকৰ যদি মাছৰ কাঠা গলত ফাঁচি যায় তেন্তে আপোনালোকে শুকান ভাতো খাব পাৰে আপোনালোকে কি কৰিব শুকান ভাতৰ লাডু বনাই আপোনালোকে খাই দিব এনেকুৱা কৰিলে চাব আপোনালোকৰ যি গলত আপোনালোকৰ মাছৰ কাঠা ফাঁচি আছে সেই কাঠাটো ওলাই যাব বা পেটত সোমাই যাব দ্বিতীয় উপায়টি হ'ল শুকান ৰুটি আপোনালোকে যদি গলত আপোনালোকৰ মাছৰ কাটা ফাঁচি যায় তেন্তে আপোনালোকে শুকান ৰুটিটো ব্যৱহাৰ কৰিব পাৰে আপোনালোকে যদি শুকান ৰুটি আপোনালোকে খাই দিয়ে তেন্তে আপোনালোকৰ যি গলত ফাঁচি থকা কাটা আপোনালোকৰ পেটৰ ভিতৰত গুচি যাব তৃতীয় উপায়টি হ'ল পকা কল আপোনালোকৰ যদি মাছ খালে আপোনালোকৰ যদি গলত কাটা ফাঁচে তেন্তে আপোনালোকে পকা কলৰ ব্যৱহাৰো কৰিব পাৰে আপোনালোকে পকা কল খাই দিব এনেকুৱা কৰিলে আপোনালোকৰ যি গলত মাছ ফাঁচি যায় বা আপোনালোকৰ কাটা ফাঁচি যায় সেই সমস্যাটো আপোনালোকৰ দূৰ হ'ব চতুৰ্থ উপায়টি হ'ল চিৰা আপোনালোকৰ যদি গলত বা ডিঙিত আপোনালোকৰ কাটা ফাঁচি যায় মাছ খোৱাৰ ফলত তেন্তে আপোনালোকে শুকান চিৰাৰো ব্যৱহাৰ কৰিব পাৰে আপোনালোকে যদি লগালগ শুকান চিৰা খাই দিয়ে তেন্তে আপোনালোকৰ যি গলত বাজি থকা কাটা সেই কাটা পেটৰ ভিতৰত গুচি যাব পঞ্চম উপায়টি হ'ল জলফাইৰ তেল আপোনালোকৰ যদি মাছৰ কাটা গলত ফাঁচি যায় তেন্তে আপোনালোকে জলফাইৰ তেলো ব্যৱহাৰ কৰিব পাৰে আপোনালোকে কি কৰিব যেতিয়া মাছৰ কাটা গলত ফাঁচি যায় তেন্তে আপোনালোকে সেই সময়তে জলফাইৰ তেল খাই দিব এনেকুৱা কৰিলেও আপোনালোকৰ যি মাছৰ কাটা গলৰ পৰা আপোনালোকৰ ফাঁচি থকা ওলাই গৈ পেটত সোমাই যাব গতিকে এয়া আছিলে যদি মাছৰ কাটা গলত ফাঁচি যায় তেন্তে কৰিব লগা সহজ ঘৰুৱা উপায় গতিকে আপোনালোকক যদি মোৰ এই উপায়কেইটা ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো বা গলক কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব ধন্যবাদ